গুৱাহাটীৰ পানী যোগান প্ৰকল্পই আজি এটা নতুন পৰ্যায়ত ভৰি দিলে লিচু বাগানৰ আজি আমি নতুন 20টা ডিএমএ যেটো পানী যোগান ধৰা হ'ব সেই ডিএমএৰ প্ৰথম পৰ্যায়টো আমি আৰম্ভ কৰিলোঁ 7টা ডিএমএ কাৰ্যক্ষম হৈ উঠিব 6500 পৰিয়ালে নতুনকৈ পানী পাব নৱেম্বৰ মাহ পৰ্যন্ত এই পানী যোগান বা আজি যেটো আমি লিচু বাগান পানী যোগান প্ৰকল্প আৰম্ভ কৰিলোঁ তাৰ পৰা সৰ্বমুঠ 20000 পৰিয়ালে পানী পাব আমি আশা কৰা মতে এই পানী যোগান প্ৰকল্পটো আগবাঢ়িছে আৰু 2024 চনৰ এপ্ৰিল মাহৰ ভিতৰত 140000 গৃহলৈ হাউচ কানেকশ্যন পানী যোগান ধৰি আমি এই পানী যোগান প্ৰকল্পটো সফলতাৰে সম্পূৰ্ণ কৰিব পাৰিম আজিৰ এই শুভ মুহূৰ্তত মই আমাৰ নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু গুৱাহাটী জল বৰ্ডৰ আটাইকে তেওঁলোকৰ সাফল্যৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ পশ্চিম গুৱাহাটী যিটো পানী যোগান প্ৰকল্প আছিল সেইটোৰ কাম আগতে গেমনে কৰিছিল গেমনক আমি টাৰ্মিনেট কৰিছিলোঁ কাৰণ গেমনৰ কামৰ কোৱালিটিৰো ইছ্যু আছিল আৰু তেওঁলোকে সময়মতে আমাক কামটো দিব পৰা নাছিল এতিয়া আমি এই পানী যোগান প্ৰকল্পটোৰ কাম জি এম ডিৰ পৰা আনি জল বোৰ্ডৰ হাতত গতাই দিছোঁ জল বোৰ্ডে নতুনকৈ লাৰ্চন এণ্ড টাৰ্বো এল এন টিক এই কাম কৰিবলৈ দায়িত্ব দিছে 18 মাহৰ ভিতৰত অৰ্থাৎ 2026 চনৰ আগতেই আমি সেই 58000 লোকক পানী যোগান দিয়া বিশেষকৈ আজাৰাৰ পৰা ভৰলু শান্তিপুৰলৈকে এই পানী যোগান প্ৰকল্পটো আমি সম্পূৰ্ণ কৰিম গুৱাহাটীৰ পানী যোগান প্ৰকল্পই আজি এটা নতুন পৰ্যায়ত ভৰি দিলে লিচু বাগানৰ আজি আমি নতুন 20টা ডি এম এ যিটো পানী যোগান ধৰা হ'ব সেই ডি এম এৰ প্ৰথম পৰ্যায়টো আমি আৰম্ভ কৰিলোঁ 7টা ডি এম এ কাৰ্যক্ষম হৈ উঠিব 6500 পৰিয়ালে নতুনকৈ পানী পাব নৱেম্বৰ মাহ পৰ্যন্ত এই পানী যোগান বা আজি যিটো আমি লিচু বাগান পানী যোগান প্ৰকল্প আৰম্ভ কৰিলোঁ তাৰ পৰা সৰ্বমুঠ 20000 পৰিয়ালে পানী পাব আমি আশা কৰা মতে এই পানী যোগান প্ৰকল্পটো আগবাঢ়িছে আৰু 2024 চনৰ এপ্ৰিল মাহৰ ভিতৰত 140000 গৃহলৈ হাউচ কানেকশ্যন পানী যোগান ধৰি আমি এই পানী যোগান প্ৰকল্পটো সফলতাৰে সম্পূৰ্ণ কৰিব পাৰিম আজিৰ এই শুভ মুহূৰ্তত মই আমাৰ নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু গুৱাহাটী জল বোৰ্ডৰ আটাইকে তেওঁলোকৰ সাফল্যৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ পশ্চিম গুৱাহাটী যিটো পানী যোগান প্ৰকল্প আছিল সেইটোৰ কাম আগতে গেমনে কৰিছিল গেমনক আমি টাৰ্মিনেট কৰিছিলোঁ কাৰণ গেমনৰ কামৰ কোৱালিটিৰো ইছ্যু আছিল আৰু তেওঁলোকে সময়মতে আমাক কামটো দিব পৰা নাছিল এতিয়া আমি এই পানী যোগান প্ৰকল্পটোৰ কাম জি এম ডিৰ পৰা আনি জল বোৰ্ডৰ হাতত গতাই দিছোঁ জল বোৰ্ডে নতুনকৈ লাৰ্চন এণ্ড টাৰ্বো এল এন টিক এই কাম কৰিবলৈ দায়িত্ব দিছে 18 মাহৰ ভিতৰত অৰ্থাৎ 2026 চনৰ আগতেই আমি সেই 58000 লোকক পানী যোগান দিয়া বিশেষকৈ আজাৰাৰ পৰা ভৰলু শান্তিপুৰলৈকে এই পানী যোগান প্ৰকল্পটো আমি সম্পূৰ্ণ কৰিম